হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? ত' আজি ইমান গৰম দিছে, ত' শুব নোৱাৰিলোঁ, ত' বাহিৰতে আছোঁ। ত' কি কৰোঁ কি কৰোঁকে, মেখেলা এখন আছিলে, ত' মেখেলা এখনকে ফেব্ৰিক কৰিলোঁ। ত' কেনেকৈ কৰিলোঁ চাওঁ বোলক। চলো চলতে হে ভিডিঅ' ষ্টাৰ্ট কৰতে হে। बीच में मैं रेड कलर लगाऊंगी, फिर उसके बाद इसको धीरे धीरे लगाना पड़ेगा। वाटर यूज नहीं करना है, इसको डायरेक्ट ही यूज करना है। फिर इसके जो पत्ते में है ना, पत्ते में थोड़ा थोड़ा येलो लगा दूंगी, फिर उसके बाद ग्रीन कलर साइड साइड में लगा दूंगी। तो ये हो गया मेरा लिप्स। তো ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো হৈ গ'ল। আপোনালোকে কেনেকুৱা পাইছে কমেণ্টত জনাব। চিম্পল ৱৰ্ক হয়, আপোনালোকে ঘৰতো কৰিব পাৰিব। ঘৰ ফেব্ৰিক কৰিছোঁ মই মেখেলাত, বহুত চিম্পল হয়। আপোনালোকে বজাৰৰ পৰা গৈ কিনি আনিব পাৰিব, কম দাম হয়, বেছি দাম নহয়। লগতে মেখেলাখনো বেছি দামী নহয়, তাতে মই ধুনীয়াকৈ ডিজাইন কৰিছোঁ, কালাৰ কৰিছোঁ। তাৰপিছত দেখিছে আপোনালোকে কেনেকুৱা হৈছে কমেণ্টত জনাব। লকডাউন এক্টিভিটি এইবোৰে কৰি থাকক, ঘৰত বহি বহি কিনো কৰিব, তেতিয়া মনটোও ভাল হৈ থাকিব। আৰু কিনো ক'ম, বাকী আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে শ্বেয়াৰো কৰিব। ত' আজিলৈ এৰিছোঁ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। বাই।